ହ୍ୟାଲୋ, ୱେଲକମ୍ ଟୁ ରୟ ଏକାଡେମି। আজিৰ এই ভিডিঅ'ত আমি ৰিজনিং সম্পৰ্কে শিকিম। আৰু এই যিটো ভিডিঅ' ছিৰিজ মই লৈ আহিছোঁ, ইয়াত ৰিজনিঙৰ যিমানবোৰ চেপ্টাৰ আছে, ঠিক আছে, গোটেই কোৰ্চ মই কভাৰ কৰিম। আৰু SBI, PO, SSC, CGL, CSSL, ৰেলৱে, ইভেন UPSC, এই যিমানবোৰ এক্সাম আছে সকলোতে যিমানখিনি ৰিজনিং আহে মই কমপ্লিট কভাৰেজ দিম। আৰু এই গোটেই যিখিনি মই প্লে'লিষ্টটো বনাম, এই গোটেইখিনি ভিডিঅ' চোৱাৰ পাছত আপোনাৰ ৰিজনিঙত কোনোদিন কোনো প্ৰব্লেম নহয়, সেইটোৰ গেৰেণ্টি মই নিজে ল'ব পাৰিম। গতিকে ৰিজনিং শিকোৱাৰ আগে আগে আমি কোনকেইটা বিষয় আমি শিকিম সেইকেইটা এবাৰ চাই লওঁ আহক। প্ৰথমতে যিটো হ'ব টপিক আমাৰ, সেইটো হ'ল ক্লক, ছেকেণ্ডটো কেলেণ্ডাৰ, 3 নম্বৰটো ডাইৰেকশ্যন, 4 নম্বৰটো পাজেল। পাজেল বুলি কওঁতে ইয়াত বহুকেইটা আছে, ইয়াত মই 3টা দি দিছোঁ, মিছেলেনিয়াছ দি দিছোঁ, তাত আৰু 4-5টা সোমাই যাব। গতিকে পাজল চেপ্টাৰটো খুব ইম্পৰ্টেণ্ট। আৰু এই পাজল চেপ্টাৰটো মই যিটো শিকাম, মই গেৰেণ্টি দি কৈছোঁ, কোনো অসমীয়া চেনেলত আপুনি এইখিনি ভিডিঅ' নাপায়। তাৰপাছত আমি চাম ডাইচ, তাৰপাছত চাম চিলোজিজম, তাৰপাছত চাম আমি এনালজি, আৰু এক্সেট্ৰা মিছেলেনিয়াছত বহুত কিবা কিবি আহিব। সেইখিনি মই যিখিনি পাছফালে মানে যদি মই যিখিনি মই ভাবোঁ যে দৰকাৰ, সেই গোটেইখিনি মই ইডিচিত ৰাখি লৈছোঁ, ঠিক আছে। গতিকে আজি আমি আৰম্ভ কৰিম ক্লক। চ' আজি এই ক্লকৰ বিষয়ে আমি ভালকৈ শিকিম। আৰু এই ক্লকত মই কুৱেশ্যনৰ ইজি হ'বৰ কাৰণে 3টা ভাগত ভাগ কৰি লৈছোঁ। ক্লকৰ কেনেকুৱা কুৱেশ্যন আহিব 3টা ভাগত ভাগ কৰি লৈছোঁ। চ' ভাগ প্ৰথমটো হ'ল মিৰৰ ইমেজ, ছেকেণ্ডটো হ'ল এংগেল ডিটাৰমিনেশ্যন, তাৰপিছত টাইম ডিটাৰমিনেশ্যন। আৰু এই মিৰৰ ইমেজতো 2 ভাগ ভাগ কৰা হৈছে, ঠিক আছে, টাইপ 1, টাইপ 2, ঠিক আছে। মিৰৰ ইমেজ, মিৰৰ ইমেজ মানে ধৰক আপোনাক এটা ঘড়ি দি দিব, তাত ধৰক 12:15 বাজিছে। আৰু এটা আইনা, ক'ব যে এটা মিৰৰ আছে সন্মুখত, এটা মিৰৰ আছে, মিৰৰত কিমানটা বাজিব, মিৰৰত বাজিব আপোনাৰ 12টা, এনেকুৱা মিৰৰ। এতিয়া আপুনি এইটো মিৰৰত উলিয়াব লাগিব, ঠিক আছে। আমি ইয়াত দেখিছোঁ মিৰৰ ইমেজ এনেকুৱাই হ'ব নিশ্চয়, যদি আইনা এটা এনেকৈ সন্মুখত ৰাখি দিওঁ, ঠিক আছে। গতিকে সেইটো মতে আমাৰ টাইম কিমান হ'ব লাগে, 12:15 হয়নে, বা 1:15, কিন্তু আমি আইনা দেখি এনেকৈ ক'ব নোৱাৰোঁ মেইন টাইমটো। মেইন টাইমটো উলিয়াবৰ কাৰণে আমি কিছুমান ট্ৰিক লগাম, ঠিক আছে। গতিকে আমি চাওঁ আহক, দেৰি নকৰি। চ' মিৰৰ ইমেজ ধৰা হওক, কোনো আইনা এখনৰ সন্মুখত এটা ঘড়ী ৰখা হৈছে আৰু ঘড়ীত 4:35 বাজিছে, ঠিক আছে। ধৰক এইটো ঘড়ী আৰু 4:35 বাজিব হ'লে 1, 2, 3, এইটো 4টা, আৰু 35 বাজিব হ'লে এইটো মিনিটৰ কাঁটাডাল ইয়াত থাকিব আৰু 4 কাঁটাডাল ইয়াত থাকিব, হয়নে। গতিকে কৈছে ধৰা হ'লে এটা সন্মুখত আইনা, এতিয়া এটা মিৰৰ ৰখা হৈছে, গতিকে মিৰৰটোত কি হ'ব, সন্মুখত এটা আইনা ৰখা হৈছে, ঠিক আছে, আইনাত কি হ'ব। গতিকে আপুনি যদি এনেকৈ হিচাপ কৰে বহুত বেলেগ কিবা কিবি ওলাই যাব পাৰে, ঠিক আছে, বহুত বেলেগ কিবা কিবি ওলাই যাব যিটো আমি কৰিব নোৱাৰিম। এইটোৰ কাৰণে মই এটা ট্ৰিক উলিয়াই লৈছোঁ। ট্ৰিকটো এনেকুৱা ধৰণৰ, ধৰক এই নাম্বাৰটো মনত ৰাখিব, ঠিক আছে, এই নাম্বাৰটোৰ পৰা আমি এই যিটো টাইম সেইটো মাইনাচ কৰি দিম, টাইমটো মাইনাচ কৰি দিওঁ 4:35, হয়নে। গতিকে আমি পালোঁ 5:25, 11:45, গতিকে আমাৰ যিটো মিৰৰ ইমেজ হ'ব সেইটো হ'ব 7:25। আপোনাৰ যদি বিশ্বাস হোৱা নাই, আপুনি আইনা এটা লৈ ঘড়ীত এই টাইমটো বনাই আইনা এটাৰ সন্মুখত লৈ আপুনি ধৰি চেক কৰি চাব পাৰে টাইমটো আমাৰ কিমানটা বাজিছে, 7:25 বাজিছে, ঠিক আছে। নেক্সট আমি চাওঁ, নেক্সট আমি এটা কাম কৰোঁ, কিছুমান কুৱেশ্যন চাওঁ আমি কেনেকৈ কৰিম। ধৰক 5:40, গতিকে 5:40 যদি বাজে, গতিকে মিৰৰ ইমেজ মানে সন্মুখত এখন দাপোন বা আইনা এখন ৰাখিলে তাত কিমানটা বাজিব, আমি কি কৰিম, ছিম্পলি 11:60, 11:60 মানে এই 60ও 1 ঘণ্টা, আমি 12টা, এটা ঘড়ীত কিমান ঘণ্টা থাকে, 12 ঘণ্টা, কিন্তু আমি 60 কিয় লিখিছোঁ, কিয়নো মিনিটটো মাইনাছ কৰিব লাগিব, ঠিক আছে। গতিকে 5:40 আমি মাইনাছ কৰি দিম, আমি পালোঁ 20, গতিকে আমাৰ এনচাৰ হ'ব 6:20, ঠিক আছে। নেক্সট আমি চাওঁ 10:10, যদি 11:60ৰ পৰা 10:10 বিয়োগ কৰি দিওঁ, আমি পাম কিমান, পাম 1:50, ঠিক আছে, মোৰ টাইম কাৰেক্ট। নেক্সট আমি চাওঁ 11:60ৰ পৰা
11, 20, 40, আর এটা 0, 0, 40 মানে কি 12:40, হয় না? কারণ 0 আহিলে ঘণ্টাৰ কাঁটাডাল সেই 12 আহি যাব, হ্যাঁ, গতি 12:40, ঠিক আছে? আর নেক্সট চক ইয়াত কুয়েশন দিছে, নটা বাজি 20 মিনিট গৈ 16:40 গৈছে, এই এনেকুৱা যদি আহে গম পাব তেতিয়া ছেকেণ্ডত গৈছে। তেতিয়া আমি কি কৰিম, এই 11 যিটো আছে, 11 এফালে 60 আছে নহয়, 60ৰ জেগাত আমি 59 লিখিম, আৰু 1 মিনিট এটা ইফালে লৈ গৈ আমি 60 ছেকেণ্ড লিখি দিম, ঠিক আছে? এইটো আমি ছেকেণ্ডৰ যিটো, এইটো ইয়াত এটা 1 মিনিট এটা ইয়াত লৈ গৈ আমি ছেকেণ্ডত লিখি দিলোঁ। এতিয়া আমি এইটোৰ পৰা বিয়োগ কৰি দিম, 9:20:40, ঠিক আছে? এইটো হ'ব 20, এইটো হ'ব আমাৰ 5ৰ পৰা 2 গ'লে হ'ব 3, 11ৰ পৰা 9 গ'লে হ'ব আমাৰ 2, 2:39:20, এইটো হ'ল আমাৰ এনচাৰ, ঠিক আছে? নেক্সটটো এইটো আপোনালোকে নিশ্চয় কৰিব, আৰু এইটো আপোনালোকে কৰি কমেণ্টত এনচাৰটো আপোনালোকে লিখিব, ঠিক আছে? গতিকে ইয়াত নিশ্চয় আপোনালোকৰ বুজি পোৱাত কোনো অসুবিধা হোৱা নাই বুলি ভাবোঁ। এইটো আছিলে আমাৰ টাইপ 1। মই চিম্পলি কথাখিনি কৈ গৈছোঁ, ইয়াত কোনো বিশেষ আজে বাজে একো ভৰোৱা নাই। আপোনালোকে ট্ৰাই কুৱেশ্যন ৰিজনিঙৰ পেপাৰবোৰ চেক কৰিব, আৰু মিৰৰ ইমেজ, যিমানবোৰ মিৰৰ ইমেজৰ কুৱেশ্যন আছে ইয়াতকৈ টাফ আৰু একো নাহে। আপোনাক এইটো বহুত ইজি যেন লাগিছে যে এইটোৰ পৰা বিয়োগ কৰি দিছোঁ, কিন্তু এইটো জনাৰ আগলৈকে আপোনাৰ এই বস্তুটো কিমান টান আছিলে আপুনি নিজে এবাৰ ভাবি চাওক। আৰু এই 11:16 নকৰাকৈ আপুনি এবাৰ এনচাৰটো উলিয়াই চাওক, আৰু এনচাৰটো উলিয়াই চেক কৰি চাব এনচাৰটো শুদ্ধ হৈছে নে নাই। তাৰপাছত আকৌ এইটো উলিয়াই চেক কৰি চাব যে এনচাৰটো শুদ্ধ হৈছে নে নাই, ঠিক আছে? নেক্সট হ'ল আমাৰ টাইপ 2। টাইপ 2 আমাৰ এনেকুৱা দিয়া হ'ব, এটা ঘড়ী দিয়া থাকিব ধৰক আপোনাক, এনেকুৱা ছেম, আৰু তাৰ ঘড়ীত তলফালে এটা আইনা দি দিব, ঠিক আছে? মানে হৰিজণ্টেল আমাক ইমেজ উলিয়াব দিব, ইয়াত তলফালে এটা আইনা দিব, আৰু সেই তলৰ আইনাটোত কি ইমেজ হ'ব তাক উলিয়াব লাগিব। ঠিক আগৰটোৰ দৰে যদি আমি ইয়াতো তেনেকুৱা ডায়েগ্ৰাম বনাই কৰিব যাওঁ, তেতিয়া আমাৰ এক্সাম শেষ হ'ব এটা কুৱেশ্যন কৰোঁতে কৰোঁতে, আৰু আমি ধুনীয়াকৈ ফেইল কৰিম। কিন্তু আজি মই ট্ৰিক লৈ আহিছোঁ, আৰু এই ট্ৰিকটো ইউজ কৰি আপুনি ফেইল হোৱা পৰীক্ষাত নিশ্চয় পাছ হ'ব পাৰিব। গতিকে ট্ৰিকটো কি, ট্ৰিকটো আমাৰ বিশেষ একো নহয়। আগত যেনেকৈ আমি 11:60 পৰা মাইনাছ কৰিছিলোঁ, এইবাৰ আমি 11:60 পৰা মাইনাছটো কৰিম, এইবাৰ আমি কৰিম 17:90 পৰা, ঠিক আছে? 17:90 পৰা যেতিয়া আমি বিয়োগ কৰি দিম, তেতিয়া আমি যিটো পাম সেইটোৱে আমাৰ মিৰৰ হৰিজণ্টেল মিৰৰ ইমেজ, মানে তলফালে ওলোৱা, তলফালে আইনা দিয়াৰ পাছত যিটো মিৰৰ হ'ব তাত ওলোৱা আমাৰ টাইম হ'ব। গতিকে আমি এইটোৰ ক্ষেত্ৰত এপ্লাই কৰি চাওঁ, 450 কৰিলোঁ আমি, মাইনাছ কৰিলোঁ, মাইনাছ কৰিলে আমি পালোঁ ইয়াত 40, 7ৰ পৰা 4 গ'লে 3, এফালে হ'ল 1, মানে 13:40 বাজিব। এতিয়া 13:40টো আমাৰ 12-ঘণ্টীয়া ঘড়ীত কেতিয়াও নাবাজে, 13:40 মানে আমি কি ক'ম, 1:40, ঠিক আছে? বুজি পাইছে, 1:40 হ'ব আমাৰ টাইমিং। এতিয়া আমি ছেম ট্ৰিক ইউজ কৰি কেইটামান অংক কৰি চাম, আৰু তাত মই গোটেইখিনি অংক আপোনালোকে চাব কেনেকৈ কৰিম। তাত মই আৰু এটা ট্ৰিক ক'ম যিটোৰ কাৰণে, যিটো যদি আপোনালোকে নেদেখে আপোনাৰ অংকটো আধা শিকা হৈ থাকিব, আৰু আধা জ্ঞান জানে বেয়া, সেইটোৱে আৰু বিপদ কৰে। গতিকে প্ৰথমটো আমি এটা এটাকৈ কৰি চাওঁ। ইয়াত দিয়া আছে আমাক 11:20, গতিকে 7:90ৰ পৰা আমি বিয়োগ কৰোঁ 11:20, যেতিয়া আমি বিয়োগ কৰিলোঁ তেতিয়া আমি পালোঁ 70, আৰু এইফালে পালোঁ 7ৰ পৰা 1 গ'লে হ'ল 8, ঠিক আছে? এতিয়া 7ৰ পৰা 1 গ'লে 8 নহয়, মই উল্টা কৰি পেলালোঁ, 7ৰ পৰা 1 গ'লে হ'ব 6। এতিয়া 6টা 70টো কোনো হেৰিতে নবাজে, ঠিক আছে? 6টা 70টো কোনো অংকতে নাবাজে কেতিয়াও, 6টা 70 আপুনি কোনো ঘড়ীত পাব নেকি, কেতিয়াও নাপায়। গতিকে ইয়াত আমি চিম্পলি কি কৰিম, এই 6 ইয়াৰ পৰা এই 70 মানে 60তকৈ 70টো কিমান বেছি, 10 বেছি, সেই 10টোৱে পাতি দিম, 60টো ইয়াৰ পৰা মাইনাছ কৰি দিম, ঠিক আছে? এতিয়া আপুনি মোক সুধিব পাৰে যে 60 কিয় মাইনাছ কৰিলোঁ, এইটো ট্ৰিক হয়, ইয়াত কোনো লজিক নাখাতে। গতিকে ট্ৰিকেই আপুনি, যদি মই এইটো আপোনাক বুজাব যাওঁ বহুত টাইম যাব, আপুনিও ভিডিঅ'টো নাচায়, আপোনাৰো শিকা আধা হৈ থাকিব, গতিকে সেইখিনিলৈ আমি নোযোৱাই ভাল। গতিকে আমাৰ এনচাৰটো হ'ব 6:10, ঠিক আছে? নেক্সট আমি কৰি চাওঁ 17:90, ছেম 6:40 মাইনাছ কৰিলোঁ, আমি পালোঁ এইফালে 50, এফালে পালোঁ আমি 11:50, ইয়াত আমাৰ কোনো খেলি মেলি নাই, ইয়াত আমাৰ চব ঠিক আছে। দেই এতিয়া এই যে 6:10 যদি, এটা কথা ইয়াতে মন কৰক, এইটো যদি আপোনাক সুধিলেহেঁতেন যে এইটোৰ তলফালে ইমেজ ৰাখিলে কি হ'লহেঁতেন, এইটোৰ তলফালে ইমেজ ৰাখিলে কি হ'লহেঁতেন, আমি নিশ্চয় এই হেৰি 11:20 পালোহেঁতেন, উল্টাই পালোহেঁতেন। আমি এবাৰ ট্ৰাই কৰি চাওঁচোন হয় নেকি, 17:90 - 6:10, দেই আমি কৰি চাওঁ কি হয়।
বাহ, ইয়াত দেখোন আশী ওলাই গ'ল, আশী ওলাই গ'ল আৰু এইফালে হ'ল 11টা। আৰে 11টা আশীটো আমাৰ নাছিলে, আমাৰ তো আছিলে 11টা 20। মই কি কৈছিলোঁ, আশী 60তকৈ বেছি যিমান হ'ব সেইটো আমি ৰাখিম, বাকীটো পেলাই দিম। গতিকে আশীৰ পৰা 60 মাইনাছ কৰিলে আমাৰ কিমান থাকিল, 20, এফালে হ'ল 11। গতিকে এইটো গৈ চাওকচোন এইটোৰ লগত মেচিং কৰিলেনে, আৰু এইটো যেতিয়া আমি ইয়াৰ পৰা বিয়োগ কৰি দিলোঁ সেই ছেইম একেটাই ওলালেনে। গতিকে মোৰ ট্ৰিকটো সত্য বুলি প্ৰমাণিত হ'ল। আপোনালোকে তথাপি যেতিয়াও যদি বিশ্বাস হোৱা নাই, আইনাত গৈ ঘড়ী এটা লৈ গৈ টেষ্ট কৰি চাব পাৰে। নেক্সট আমি চাওঁ 1790ৰ পৰা এইটো আমি 725 মাইনাছ কৰিম, কিমান পালোঁ আমি, আমি পালোঁ 5, ইয়াত পালোঁ 8, পৰা 2 গ'লে 8ৰ পৰা 2 গ'লে হ'ল আমাৰ 6, ইয়াত গ'ল 7ৰ পৰা 7 গ'লে 0, 1ৰ পৰা 1 গ'লে 10টা, 10টা 65, এতিয়া 65টো নাবাজে, মই 60 ইয়াত বিয়োগ কৰিব কৈছোঁ, গতিকে 10টা 5, এইটোৱে হ'ল আমাৰ এনচাৰ। ছেইম এইটোতো আমি কৰি চাওঁ, 1790 - 1150 হয়নে, ৰাইট, এইটো আমি কৰি চালে কি পালোঁ, 40, এফালে হ'ল 6, গতিকে 6টা 40 আমাৰ টাইম হ'ল। আকৌ এইটো আমি কৰি চাওঁ, এইটো হ'ল 1790 - 1206 হয়নে, এইটো আমি কৰিলে কিমান পালোঁ, ইয়াত পালোঁ 4, ইয়াত পালোঁ আমি 8ৰ পৰা হেৰি গ'লে 0 গ'লে কিমান হ'ব, 8ই হ'ব, ৰাইট, গতিকে ইয়াত থাকিল আমাৰ 7, 7ৰ পৰা 2 গ'লে 5। এতিয়া 5টা সুৰক্ষিত হ'ব নোৱাৰে, মানে 5টা 24 হ'ব। কোনো কনফিউজন, নিশ্চয় কোনো কনফিউজন, আৰু নিশ্চয় আপোনালোকে বুজি পাইছে। আৰু যদি ট্ৰিকটো ভাল লাগে তেতিয়া আপোনালোকে নিশ্চয় চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু সোনকালে শ্বেয়াৰ কৰি দিয়ক। আৰু ইয়াৰ পাছত মই আপোনালোকৰ যিটো নেক্সট বুজাই আছোঁ সেইটো হ'ল টাইম ডিটাৰমিনেশ্যন আৰু এংগেল ডিটাৰমিনেশ্যন ভিডিঅ'টো। গতিকে মন কৰি কণ্টিনিউ কৰিব, ইয়াত লেফ্ট মাৰি নাযাব বা স্কিপ নকৰিব। যদি আপোনালোকে স্কিপ কৰে এনেকুৱা সৰু সুৰা ধৰণৰ ট্ৰিকবোৰ আপোনালোকে মিছ কৰিব পাৰে, ঠিক আছে। ছ' নেক্সট হ'ল এংগেল ডিটাৰমিনেশ্যন। ধৰক এটা ঘড়ী আছে, তাত এইটো মিনিটৰ কাটা আৰু এইটো হেণ্ড কাটা, আৰু এই দুটাৰ মাজত যিটো এংগেল, সেই এংগেলটো আমাক উলিয়াব লাগে। গতিকে এইটো আমি কেনেকৈ কৰিম চাওঁ আহক। প্ৰথমতে এটা কুৱেশ্যন দিয়া আছে, এ ক্লক ৰিড 2:30, ফাইণ্ড আউট দ্য এংগেল বিটুইন আৱাৰ হেণ্ড এণ্ড মিনিট হেণ্ড, ঠিক আছে। গতিকে আমি প্ৰথমতে এবাৰ বুজি লওঁ কেছটো কি, ঘড়ীৰ এংগেলটো কেনেকৈ হয়, ঠিক আছে। মই প্ৰথমতে আপোনালোকক ট্ৰিকটো মই এতিয়াই দিব পাৰোঁ, কিন্তু ট্ৰিকটো দিলে 3 ছেকেণ্ডত এনচাৰ উলিয়াই ল'ব, কিন্তু ইয়াৰ ভিতৰত কনচেপ্টটো কি আছে বুজি নাপায়, ফিউচাৰত কেতিয়াবা কুৱেশ্যন অলপ ট্ৰিকৰ বেলেগ আহি গ'লে তেনেকৈ কুৱেশ্যন কৰিব নোৱাৰিব। গতিকে ইয়াত মই প্ৰথমতে আপোনাক কনচেপ্টটো দেখুৱাম, তাৰপাছত ট্ৰিক দেখুৱাম, আৰু তাৰপাছত জীৱনত কেতিয়াও এনেকুৱা আপোনাৰ ৰিজনিং কুৱেশ্যন কেতিয়াও জীৱনত ভুল হ'ব নোৱাৰে। গতিকে প্ৰথমতে চাই লওক, ধৰা হ'ল এইটো এটা ঘড়ী দিয়া আছে। এতিয়া আমি টাইমিংটো বনাই লৈছোঁ, ঠিক আছে, এইটো হ'ল আমাৰ টাইমিং। এতিয়া আমি জানো যে এটা বৃত্তৰ যিটো চেণ্টাৰ, আমি জানো যে এটা বৃত্তৰ যিটো কেন্দ্ৰ আছে তাত কিমান ডিগ্ৰী কোণ হয়, 360 ডিগ্ৰী, ঠিক আছে, সেইটো আমি চবেই জানো। এতিয়া কথা হ'ল, যদি এইটো আছে মিনিট কাটা আৰু এইটো আছে ঘণ্টাৰ কাটা, ঠিক আছে। এতিয়া কথা হ'ল, মিনিট কাটাডাল ইয়াৰ পৰা এপাক দিওঁতে, পূৰা এপাক দিওঁতে 60 মিনিট হ'বনে, মিনিট কাটাডালৰ কথা কৈ আছোঁ, 60 মিনিট হ'ব। গতিকে 60 মিনিটত কিমান ঘূৰিব, গোটেই এপাক দিওঁতে মানে 1360 ঘূৰিব হয়নে, আৰু 1 মিনিটত 60 মিনিটত, চৰি, 60 মিনিটত পূৰা 360, গতিকে 1 মিনিটত 60 থ্ৰী ছিক্সটিত ডিভাইড দিম, 6 ডিগ্ৰী হ'ব। কোনো কনফিউজন নাই ইয়াত, বুজি পাইছে, মানে এই মিনিটৰ কাটাডাল যেতিয়া এনেকৈ ঘূৰিব তেতিয়া 1 মিনিটত কিমান যাব, 6 ডিগ্ৰী। এতিয়া আমি এই ঘণ্টাৰ কাটাডাল ৰাখোঁ, এই কাটাডাল, এতিয়া এই মিনিটৰ কাটাডাল লৰাৰ লগে লগেতো এই ঘণ্টাৰ কাটাডালো অলপ অলপকৈ এইফালে আহে হয়নে। গতিকে আমি প্ৰথমতে এইটো জানি লওঁ যে এই কাঠাডাল এপাক দিওঁতে, গোটেই এপাক দিওঁতে 360 যায়, মানে 12 ঘণ্টাত 12 আৱাৰত 360 যাব হয়নে, এইটোতো এপাক দিওঁতে 360 যাব। গতিকে 1 ঘণ্টাত কিমান যাব, 1 ঘণ্টাত যাব এই কাঠাডাল, 1 ঘণ্টাত যাব 360 ÷ 12, মানে 30 ডিগ্ৰী, ইয়াততো কোনো কনফিউজন নাই, ঠিক আছে। এতিয়া 1 ঘণ্টা মানে 60 মিনিট হয়নে, 60 মিনিট মানে 30 ডিগ্ৰী, গতিকে 1 মিনিট মানে কিমান হ'ব, 1 মিনিট মানে 1/2 ডিগ্ৰী হ'বনে, 1/2 ডিগ্ৰী হ'ব, ইয়াতো কোনো কনফিউজন নাই, 60ৰে 30ক হৰণ কৰি দিলোঁ, 1/2 ডিগ্ৰী হৈ গ'ল। এতিয়া এই কাটাডাল যেতিয়া 1 মিনিট যাব তেতিয়া এইটো 1 মিনিট হ'ব, 1 মিনিট হোৱা বুলি ক'ম হয়নে, 1 মিনিটত এই কাটাডাল কিমান যায়, 1/2 ডিগ্ৰী, 1 মিনিটত এই কাটাডাল কিমান যায়, 6 ডিগ্ৰী, গতিকে নেট কিমান হ'ল, নেট ধৰা হ'ল দুটা হেৰি আছে, আৱাৰ এণ্ড মিনিট হেণ্ড আছে, একেলগে আছে দুইটা, এটাৰ ওপৰত
আরও এটা আছে, একে একে ওচৰ ওচৰ আছে, ঠিক আছে। এতিয়া এই মিনিট কাটাডাল যেতিয়া 1 মিনিট যাব, 1 মিনিটত ছেকেণ্ডৰ কাটা 1 মিনিট মুখ কৰাৰ লগে লগে এই মিনিটৰ কাটাডাল 6 ডিগ্ৰী আহিবনে? এফালে আহি এইটো কিমান হৈ যাব? 6 ডিগ্ৰী হয়নে? কিমান হৈ যাব? 6 ডিগ্ৰী, 6 ডিগ্ৰী, ষাঠি নহয়, 6 ডিগ্ৰী। আৰু লগে লগে এই ঘণ্টাৰ কাটাটো অলপ এটা আহিব, কিমান আহিব সেইটো? সেইটো আমি কৈছোঁ হাফ ডিগ্ৰী আহিব। ক'ত কৈছোঁ? মই ইয়াত কেনেকৈ কৈছোঁ, এইটো হাফ মিনিট আহিব, এইটো বুজাই দিছোঁ হাফ ডিগ্ৰী। গতিকে নেট যিটো হ'ব এই দুটাৰ মাজত, 6 - হাফ হৈ যাব, মানে 5.5 ডিগ্ৰী, এইটোৱে হ'ব নেট। এতিয়া আমি কুৱেশ্যনটোলৈ চাওঁ আহক। কুৱেশ্যনটো যেতিয়া আমি চাম, আমি প্ৰথমতে এইখিনি মোহাৰি লওঁ। এতিয়া এই ঘড়ীটোত চাব, ঘড়ীটোৰ কণ্ডিশ্যনটো কি হৈ আছে। ইয়াত আমাক টাইম কিমান দিছে? টাইম দিছে আমাক 2টা, হয়নে? 2:30। 2:30 আমি আঁকি লওঁ। 2:30 যেতিয়া আঁকি, মিনিটৰ কাটাডাল ইয়াত ক'ৰবাত থাকিব, হয়নে? আৰু ঘণ্টাৰ কাটাডাল ইয়াত ক'ৰবাত থাকিব, ঠিক আছে? ইয়াতো কোনো কনফিউজন নাই, আমাৰ এই এংগেলটো লাগে। এতিয়া যদি এইটো 12ৰ পৰা ষ্টাৰ্টিং বুলি ধৰি লওঁ, এইখিনিৰ পৰা এইখিনি আওঁতে মিনিটৰ কাটাডাল 180 মিনিট আহিলেনে? 180 ডিগ্ৰী আহিবনে? কিয়নো আধা 30 মিনিট, ইয়াৰ পৰা এইখিনিলৈকে মিনিটৰ কাটাডাল 30 মিনিট হ'বনে? 30 মিনিটত 60 মিনিটত যদি 360 হয়, গতিকে 30 মিনিটত কিমান হ'ব? 180, হয়নে? গতিকে 180 ডিগ্ৰী এইটো আহিলে। কিন্তু এই ঘণ্টাৰ কাটাডালো অলপ আহিলে, 12 যদি আমি শূন্য ধৰোঁ, 1 ঘণ্টাত এইখিনিলৈকে আহোঁতে ই আহি এই ঘণ্টাৰ কাটাডাল আহিলে 30 ডিগ্ৰী, আৰু আৰু 1 ঘণ্টা আহোঁতে লাগিলে আৰু 30 ডিগ্ৰী, 60 ডিগ্ৰী, আৰু এইখিনি আহোঁতে কিমান? 30 মিনিট। 30 মিনিটত 1 মিনিটত সি আধা যায়, গতিকে 30 মিনিটত আৰু 15 ডিগ্ৰী আহিবনে? ইয়াত আৰু 15 ডিগ্ৰী আহিব, ইয়াত 30, ইয়াত 30, হয়নে? গতিকে টোটেল কিমান হ'ল? কিমান আহিলে? 75 ডিগ্ৰী, মানে ইয়াৰ পৰা এইটো মাইনাছ কৰি দিলে এতিয়া আমি পাম 105 ডিগ্ৰী। গতিকে এই গোটেইখিনিৰ পৰা যেতিয়া এই জেগাখিনি আমি মাইনাছ কৰি দিম, তেতিয়া আমি এই জেগাখিনি পাম, আৰু এইখিনি আমাৰ কিমান ওলালে? 105 ডিগ্ৰী। এতিয়া চাব, ছেম অংক আমি ট্ৰিকত কৰিম। ট্ৰিকটো কি আছিলে? ট্ৰিকটো আপোনালোকে চাব। ট্ৰিকটো এ, যদি আমি থিটা ডিগ্ৰীটো উলিয়াব লাগে, তেতিয়া আমি এনেকৈ লিখিম 30h - 11/2 মিনিট, ঠিক আছে? আমাক টাইম কিমান দিয়া আছিলে? থিটাটো আমি কেনেকৈ উলিয়াম চাব। টাইম আমাক দিয়া আছিলে, ঘণ্টা কিমান হৈছিলে আমাক? 2:30, হয়নে? গতিকে এই যিটো ঘণ্টা, এইটো আমি ইয়াত বহাই দিম, এই মিনিটটো এই মিনিটৰ জেগাত বহাই দিম। গতিকে এইচৰ জেগাত আমি বহাই দিলোঁ 2 - 11/2 মিনিট, আমাৰ কিমান হ'ল? 30, ঠিক আছে? আমি কটাকটি কৰিলোঁ, 2ৰে ইয়াক কাটিলে হ'ল 15, হা? গতিকে 60 - আমাৰ হৈ যাব 15, 15, + 165, 165, ঠিক আছে? গতিকে -105, যিহেতু ঘড়ীত আমাৰ মাইনাছ প্লাছৰ কোনো কথা নাথাকে, গতিকে আমি কিমান বুলি ধৰিম? 105 ডিগ্ৰী, ঠিক আছে? এইটো আপোনালোকে বুজি পাইছে? গতিকে আমাৰ এংগেলটো, নেট এংগেল আমাৰ কিমান হৈ গ'ল? 105। আগতে আমি যিটো বেচিক কৰিছিলোঁ, বেচিকতে মই 105 উলিয়াইছিলোঁ, গতিকে আপোনালোকে নিশ্চয় কৰিব পাৰিব। আমি বেলেগ কিছুমান কুৱেশ্যন চাওঁ, যেনেকৈ আপোনাক দিয়া হৈছে 1 নম্বৰ 3:30 বাজিছে, আপোনাৰ এংগেল উলিয়াব লাগে। তাৰপিছত 2 নম্বৰ দিয়া হৈছে 4:20 বাজিছে, আপোনাক এংগেল উলিয়াব দিব, এংগেল উলিয়াব লাগে। আমি ট্ৰিকত কৰিম, আমি যদি ডায়েগ্ৰাম বনাই তেনেকৈ, মই যেনেকৈ কৈছিলোঁ তেনেকৈ যদি আপোনালোকে কৰিব বিচাৰে, প্ৰথমতে এই মিনিটৰ কাটাই কিমান ডিগ্ৰী গ'ল সেইটো উলিয়াই ল'ম, তাৰপিছত ঘণ্টাৰ কাটাই কিমান ডিগ্ৰী গ'ল সেইটো উলিয়াই ল'ম, আৰু ডাঙৰটোৰ পৰা সৰুটো মাইনাছ কৰি দিম, আমাৰ ডিগ্ৰী ওলাই যাব। এইটো হ'ল আমাৰ প্ৰথম বেচিক, কিন্তু আমি ট্ৰিকত কৰিম। ট্ৰিকটো কি আছিলে? 30h - 11/2 মিনিট, ৰাইট? গতিকে 30h কিমান আমাৰ? এইচ হ'ল আমাৰ 3 × 3 - 11/2 মিনিটৰ কটা, মিনিট কিমান আমাৰ? 30, কটাকটি কৰিলোঁ 15, হয়নে? ইয়াত হ'ল আমাৰ 90 - 165, ছেম। গতিকে 90 - 165 মানে ইয়াৰ পৰা 90 বিয়োগ কৰিলে আমাৰ কিমান হ'ব? 5, 7, 75 ডিগ্ৰী, হয়নে? ইয়াত কোনো কনফিউজন আছে? কোনো কনফিউজন নাই। গতিকে আমাৰ এইটো ওলাইছে মাইনাছত, মাইনাছত ওলাওক প্লাছত ওলাওক, আমাৰ ডিগ্ৰীটো ডিগ্ৰীয়ে থাকিব ঘড়ীৰ ক্ষেত্ৰত, গতিকে আমাৰ ইয়াত মেটাৰ নকৰে। নেক্সট আৰু এটা কুৱেশ্যন চাব, 30h - 11/2 মিনিট, হয়নে? ছেম ট্ৰিকটো লগাই দিছোঁ। এতিয়া 30h কিমান আছে আমাৰ? এইচ আছে আমাৰ 4 - 11/2 মিনিট কিমান আছে? মিনিট আছে আমাৰ 20, গতিকে 2ৰে 20ক কাটিলোঁ হ'ল 10, ইয়াত হ'ল আমাৰ 120 - 110, ঠিক আছে? 10 ডিগ্ৰী, ঠিক আছে? গতিকে আমি
এইটোর মাজৰ এংগেলটো গম পালোঁ, এইটোৰ মাজৰ এংগেলটো গম পালোঁ, ইয়াত কোনো কনফিউজন নাই। গতিকে থেংক ইউ। ইয়াৰ নেক্সটটো আমি চাওঁ, নেক্সট টপিক যিটো আছে, ইয়াত এটা কথা মনত ৰাখিব, যদি যদি এই এংগেলটো যিটো আপোনালোকৰ ওলায় 180তকৈ যদি ডাবল বেছি আহি যায় কেতিয়াবা, 180তকৈ বেছি আহি গ'লে সদায় সেই এংগেলটো 360ৰ পৰা মাইনাছ কৰি দিব, যিমানে আহক 360ৰ পৰা মাইনাছ কৰি দিব, তেতিয়া আপোনালোকে সেইটো পাই যাব। ধৰক এই যিটো আছিলে এইটো আপোনালোকে পালে, মই এটা কুৱেশ্যন কৰি দেখাই দিছোঁ, ধৰক বাজিছে 10:20 বাজিছে, ঠিক আছে। এতিয়া আপুনি কি, আমাৰ সূত্ৰটো কি আছিলে, 30h - 11/2 মিনিট, হয়নে? এতিয়া চাব 30h, এইচ কিমান, আমাৰ এইচ হ'ল আমাৰ 10 - 11/2 × 20, কটাকটি কৰিলোঁ, আমাৰ কিমান হ'ল 10, এফালে হ'ল 300 - 110, ৰাইট, গতিকে 190। হা, এতিয়া 190 কোণ যদি আহি যায়, সেইটো আমি সদায় কি কৰিম, যদি এনেকুৱা কণ্ডিশ্যনত মানে 180তকৈ যেতিয়াই বেছি আহিব, যেতিয়াই 180তকৈ বেছি হ'ব, তেতিয়া আমি তাক 360ৰ পৰা মাইনাছ কৰি দিম। তেতিয়া মাইনাছ কৰি দিলে কি হ'ব, 190 যদি আমি মাইনাছ কৰি দিওঁ, এইটো আমাৰ হৈ যাব 170। গতিকে আমাৰ এংগেলটো ফাইনেল আনচাৰ কিমান, 170। এইটো কিয় হ'ব মই কৈ দিছোঁ, ধৰক এইটো ঘূৰি আছে, 10:20 ইয়াত ক'ৰবাত আছে। এতিয়া আমি এই এংগেলটো উলিয়াইছোঁ, কিন্তু যিহেতু এই এংগেলটো আমাক নালাগে, আমাক লাগে সৰুটো, সদায় এংগেল সদায় সৰুটোহে ধৰিম। ধৰক আৰু এটা ঘূৰি দেখাইছোঁ, এইটো ধৰক এটা কোণ কৰিছে এনেকুৱা। এতিয়া যদি আমি হিচাপমতে এইটো উলিয়াই দিওঁ, এইটোও কোণ হয়, কিন্তু আমি আমাৰ ফাইনেল এনচাৰ লাগিব এইটো, আমি উল্টাটো কৰি দিম, 360ৰ পৰা এই ডাঙৰটো যেতিয়া মাইনাছ কৰিম, তেতিয়া আমাৰ এই সৰু এংগেলটো পাই যাম, ঠিক আছে, কাৰণ এংগেলটো এইফালেও কৰিছে, ইফালেও কৰিছে, ৰাইট। গতিকে আমি নেক্সট টপিক চাওঁ, এইটো আপোনালোকে নিশ্চয় বুজি পালে। চ' নেক্সট আমাৰ ক্লকৰ যিটো থাৰ্ড পাৰ্ট আৰু ফাইনেল পাৰ্ট, সেইটো হ'ল টাইম ডিটাৰমিনেশ্যন, ঠিক আছে, টাইম ওলোৱাটোৱে আমাৰ ফাইনেল পাৰ্ট। আৰু ইয়াতকৈ হাৰ্ড কুৱেশ্যন ক্লকত কোনো এক্সামতে নাহে, আজিলৈকে অহা নাই এটলিষ্ট, ঠিক আছে। গতিকে আমি কুৱেশ্যনবোৰ এবাৰ চাই লওঁ, কেনেকুৱা কেনেকুৱা টাইপ আহিব পাৰে এই টাইম ডিটাৰমিনেশ্যনত। টাইম ডিটাৰমিনেশ্যনত আপোনাৰ ডাইৰেক্ট একদম টাইম কৈ নিদিয়ে যে 2 ইমান 15 কেইটা কি হেৰি হ'ব, এনেকুৱা মানে ডাইৰেক্ট ডাইৰেক্ট আপোনাক কি টাইম বাজি আছে সেইবোৰ আপোনাক নুসুধে। সুধিব থিটাটো, এংগেলটো আপোনাক কেনেকৈ দিয়া থাকিব, আপোনাক এংগেল দিয়া থাকিব, থিটা থিটা এংগেল দিয়া থাকিব, আৰু আপোনাক এটা কৈ দিব যে ইমানটাৰ বাজৰ, ধৰক কুৱেশ্যনটো এনেকুৱা হ'ব, মই কুৱেশ্যনবোৰ এবাৰ চেম্পল দেখাই দিছোঁ। বাই ৱাট টাইম বিটুইন 4 to 5 o'clock বোথ দ্য হেণ্ডছ অফ ৱাচ আৰ অপ'জিট টু ইচ আদাৰ, ঠিক আছে, মানে এই 5:00 - 4:00 ভিতৰত কোনটো সময়ত মিনিট কাটা আৰু ঘণ্টাৰ কাটা দুয়োটা অপ'জিট হৈ যাব আৰু ছেম হৈ যাব, তেতিয়া ইয়াৰ মাজত কিমান ডিগ্ৰী কোণ হ'ব, 180 ডিগ্ৰী, ঠিক আছে। তাৰপিছত আৰু এটা কুৱেশ্যন আহিব পাৰে, বাই হোৱাট টাইম বিটুইন 2 to 3 o'clock হেণ্ডছ, এইটো স্পেলিংটো চাই ল'ব, হেণ্ডছ উইল কোইনচাইড টু ইচ আদাৰ, মানে এটাৰ ওপৰতে আনটো, এটাৰ ওপৰত আনটো হ'লে কি হ'ব, 0 ডিগ্ৰী, ঠিক আছে। নেক্সটটো আমি চাওঁ যে কোনটো সময়ত পাৰপেণ্ডিকুলাৰ হ'ব, মানে এনেকুৱা, মানে 90 ডিগ্ৰী। গতিকে এইটো আমি কেনেকৈ কৰিম, মই আপোনালোকক নিশ্চয় দেখাই আছোঁ। গতিকে প্ৰথমতে আমি কৰিম, বাই হোৱাইট টাইম বিটুইন 4 to 5 o'clock বোথ দ্য হেণ্ডছ অফ ৱাচ আৰ অপ'জিট টু ইচ আদাৰ। ইয়াৰ কাৰণে ফৰ্মুলাটো আপোনালোকে লিখি লওক, ফৰ্মুলাটো আগৰ ফৰ্মুলাটোৰ প্ৰায় অলমষ্ট উল্টাই, অলপ চাই লওক, সেইটোৰ এটা মডিফিকেশ্যন পাৰ্ট, 30h প্লাছ মাইনাছ, চাব দেই প্লাছ মাইনাছ, কিন্তু থিটা এনচাৰ হওঁতে দুটা ওলাব, আমি এটা নল'ম, বাই 2/11, এইটো হ'ল আমাৰ ফৰ্মুলা, ফৰ্মুলাটো এবাৰ ক'ৰবাত লিখি ল'ব। গতিকে আমি এইটো ইমপ্লিমেণ্ট যেতিয়া কৰিম, ইয়াত চাব কি আছে আমাক, 30h, এইচ মানে এই যিটো আমাৰ 4 to 5 o'clockৰ ভিতৰত দিছে, ইয়াৰ যিটো প্ৰথমটো, এই প্ৰথমটো হ'ল আমাৰ এইচ, মনত থাকিব প্ৰথমটো এইচ, গতিকে 30 × 4, ৰাইট, প্লাছ মাইনাছ থিটা, থিটা আমাক এতিয়া কিমান কৈছে, অপ'জিট টু ইচ আদাৰ, এটা বৃত্ত দুটা যদি হেৰি এনেকুৱা কাটা অপ'জিটটো হ'ব হ'লে এনেকুৱা হ'ব লাগিব, 180 ডিগ্ৰী হ'বই লাগিব মাষ্ট, ঠিক আছে, গতিকে এইটো 180 ডিগ্ৰী হ'ব, 180, ঠিক আছে, ব্ৰেকআউট এতিয়া 2/11, এইটো আমি যদি এতিয়া কৰোঁ, ইয়াত আমি দুটা পাম, প্ৰথমতে এটা আমি প্লাছত পাম, ছেকেণ্ডটো পাম আমি মাইনাছত, হয়নে, এইটো 30 × 4 + 180, হয়নে, 2/11, আৰু এটা কি পাম,
30 into 4 minus 180, right? 2 by 11. এতে প্রথম তো যদি করো এটা আমি পালো 300 ইয়া থাকবে 120 আর 180 300 ইন্টু 2 মানে 600 বাই 11 আর সেকেন্ড আমি কি পাম 120 মাইনাস 180 মানে 180 এর পর যেটা 60 হব 120 যাব যেটা থাকবে 60 ইন্টু 2 ডিভাইডেড বাই 11 গতিকে এতিয়া যদি আমি কটাকটি করো সেটু মাইনাসরটো আমার নহয় অ্যান্সার কেতিয়াও মাইনাসরটো আমি কাটি দিম ডাইরেক্ট মাইনাসরটো আমার অ্যান্সার নহয় যেহেতু প্লাস হবে সেটা আমার অ্যান্সার এটা সিক্সক ইয়াত যদি আমি ডিভাইড করিম তাতে আমি চাম ফাইভ ফোর ফোর বাই ইলেভেন এটা আমি পালো এতে আমি ফাইনেল অ্যান্সারটো এনেকে লিখিম ফাইনেল অ্যান্সারটো আমি লিখিম যে চারিটা বাজি চৌৱন্ন মিনিট চৌৱন্ন সমষ্ট চাৰি ভাগৰ এঘাৰ ভাগৰ চাৰি সময়ত আমাৰ এই চিটুৱেশ্যনটো আহিব কাটা দুটাই এটাই আনটোৰ অপজিট হ'ব নিশ্চয় বুজি পাইছা নেক্সটটো চাব আপোনালোকে ভালকৈ মন কৰিব আপোনালোকে বেলেগ এনেকুৱা মান বহুৱাই আপোনালোকে এইটো কৰি চাব পাৰে ছেম আহি যাব আমি বেলেগ এইটো আমি কৰি চাওঁ ইয়াত যেতিয়া আপুনি দেখিব ছেম ইয়াত কি কৈছে হেণ্ডছ উইল কো ইনচাইড টু ইচ আদাৰ মানে জিৰ' ডিগ্ৰী হ'ব এটাৰ ওপৰত টানটো এটাৰ ওপৰত টানটো যেতিয়া হ'ব ইয়াততো কোনো এংগেলেই নবনে ৰাইট গতিকে আমাৰ এংগেল যদি নবনে আমি কি কি লিখিম 30 h প্লাছ মাইনাছ থিটা 2/11 এইটো আছিলে আমাৰ ফৰ্মুলা ইয়াতে আমি বহাই দিম 30 h কিমান 2 মই কৈছিলোঁ ন প্ৰথমৰ যিটো সেইটো h 2 প্লাছ মাইনাছ থিটা কিমান এইবাৰ আমাৰ থিটা ইজ ইকুৱেল টু 0 ডিগ্ৰী গতিকে আমাৰ এইটো দৰকাৰ আছে কোনো দৰকাৰ নাই বাছ আৰু নাপাতোঁ 2/11 গতিকে এইটো আমাৰ কি হৈ আছে 60 × 2 120/11 ৰাইট গতিকে এইটো আমি হৰণ কৰিলে কিমান পাম আমি 10 সমষ্ট 11 ভাগৰ 10 সেইটোৱে পাম ঠিক আছে গতিকে আমি এনচাৰটো যেতিয়া লিখিম কি লিখিম যে 2:10 মিনিট 10 সমষ্ট 11 ভাগৰ 10 মিনিট যাওঁতে 11 ভাগৰ 10 মিনিট যাওঁতে এটা এণ্টোৰ এটা ঘড়ীৰ কাঁটাডাল এটা এণ্টোৰ ওপৰত পৰিব নিশ্চয় বুজি পাইছে ইয়াত ইয়াতকৈ টাফ আৰু অংক নাহে এইটো বেষ্ট হয় আৰু আপোনালোকে এইটো আপোনালোকৰ বন্ধুসকলৰ লগত দেখাই চাব তেওঁলোকে আচৰিত হৈ যাব যে বা ইমান ধুনীয়াকৈ কেনেকৈ কৰিছোঁ কেনেকৈ উলিয়াইছোঁ আৰু তেওঁলোকে আপোনালোকে যেতিয়া ঘড়ীত এইটো মিলাই চাব তেতিয়া ভাল লাগিব মানে নিশ্চয় এতিয়া নেক্সটটো চাব বাই হোৱাট টাইম বোথ দ্য হেণ্ডছ বিটুইন 6 to 7 অ' ক্লক হাৱাৰ এণ্ড মিনিট এণ্ড উইল পাৰপেণ্ডিকুলাৰ টু ইচ আদাৰ পাৰপেণ্ডিকুলাৰ মানে লম্ব লম্ব কেতিয়া হয় এটাৰ ওপৰত লম্ব কাক কয় এটা ৰেখাৰ ওপৰত যেনেকৈ চিধা আহিলে এইটো লম্ব কয় মানে ইয়াত 90 ডিগ্ৰী কোণ হ'ব মানে ঘড়ীৰ কাটত দুডাল এনেকৈ থাকিব হয়নে মানে ইয়াত 90 ডিগ্ৰী কোণ হ'ব গতিকে আমি ছেম 30 h প্লাছ মাইনাছ থিটা 2/11 কাটি দিলোঁ 30 h কিমান আমাক দিয়া আছে 6 প্লাছ মাইনাছ থিটা কিমান 90 ডিগ্ৰী হয়নে এনচাৰ আমাৰ দুটা ওলাব গতিকে আমাৰ ইয়াত হ'লে 180 প্লাছ 90 2/11 এইটো এটা আনটো হ'ব 180 মাইনাছ 90 মানে 90 × 2/11 ঠিক আছে বুজি পাইছে ইয়াত গতিকে ইয়াত যেতিয়া আমি কৰি চাম তেতিয়া আমাৰ দুটা কণ্ডিশ্যন হ'ব গতিকে এইটো আমি কৰি চাওঁ এইটো আমাৰ কিমান হৈ আছে 270 হয়নে ইনটু 2/11 আৰু এইফালে হৈ আছে 180/11 গতিকে ইয়াত আমি পাম যেতিয়া আমি কটাকটি কৰিম তেতিয়া হ'ব গতিকে যেতিয়া আমি এইখিনি কৰি চাম এক ছাইডত তেতিয়া আমি এনেকুৱা পাম 270 × 2/11 হৈ আছে আমাৰ 0.45/11 ঠিক আছে এইটো আমাৰ হৈ যাবগৈ যাব চাৰিবাৰ ঠিক আছে 44ত চাৰিবাৰ গ'লে থাকিল 10 10ত থাকি যাব 9/99 1/11 এইটো হ'ব এটা আমাৰ এনচাৰ আনটো হ'ব ইয়াত যাব আমাৰ 1 তাৰপাছত থাকিল আমাৰ ইয়াত 776 বাৰ ঠিক আছে 6 বাৰ নেক্সট থাকিল আমাক 4 4/11 গতিকে আমাৰ টাইম এতিয়া আমি দুটা পাম 6 16 4/11 এইটো মিনিটতো আমি পাম আকৌ 6 14
1/11 হেতুটো আমাৰ পারপেন্ডিকুলাৰ হৈ যাব ওটিকে মই ভাবিছো নিশ্চয় আপোনালোকে এটো বুজি পাইছে কিবা কনফিউজন থাকিলে কমেন্ট কৰি জনাব আৰু যদি লাস্ট পার্ট কিনি বুজি পোৱা নাই আকৌ এবাৰ চাব ভিডিওটো তেতিয়া আপোনালোকে নিশ্চয় বুজি পাব থ্যাংক ইউ আৰু ৰিজনিংৰ অন্য পার্টবোৰ চাবলৈ নিশ্চয় নাপাহৰিব আৰু যদি ভাল লাগে চেনেলটো নিশ্চয় সাবস্ক্রাইব কৰিব আৰু বন্ধুসকলৰ লগত শেয়ার কৰিব থ্যাংক ইউ